আমি 10 মান নির্বাচিত হম আৰু আমি রিজাল্ট দিয়া আকমত এটা কথা কৈছো অসমৰ ভিতৰত ৰামেশ্বৰ তেলি ডাঙৰে বৃহৎ ভোটৰ বিৱৰণ 5 লাখ টো অধিক ভোটৰ বিৱৰণত জয় হ'ব আৰু মই বিগবৈ পৰা প্ৰতিনিধি কৰিছো বিধায়ক বিগবৈ সমষ্টিত আপোনাক কৈছো 50 অধিক ভোটৰ বিৱৰণ দেখৰ নিৰাপত্তাৰ স্বার্থত দেখৰ উন্নয়নৰ স্বার্থতে ভাৰতীয় জনতা পাৰ্টিক এবাৰ ৰাইজে ভোটদান কৰিছে গতিকে যিমানেই অপপ্ৰচাৰ নকৰক লাগিলে বিৰোধী পক্ষই গতিকে এই মুহূৰ্তত ৰাইজে শান্তি বিচাৰে সমৃদ্ধি বিচাৰে আৰু উন্নয়ন বিচাৰে সেই স্বার্থতে বিজেপি ভোট দিছে।